13খন যদি পায়ে এ ছোট মহিয়া গরমত, এ ছোট মহিয়া গরমত ইমান এনেকে টাকুরি ঘুরা দিয়ে ঘুরে আছে কেউ, 1200 টাকা অরুণোদয়, 1200 টাকা সিলিন্ডার গুছি যায়। আমি সেইকারণে কইছো কংগ্রেস সরকার আহিব প্রত্যেক মাহর 9 তারিখে 9 লক্ষ্মী নামেরে 2500 টাকাকে পাব। এটা অসমিয়া রাইজে সিদ্ধান্ত লব যে 1200 টাকা লব না 2500 টাকা লব। তেওঁৰ চকীৰপৰা অসমৰ মানুহক লগত লৈ আমি উঠাম। 26ত আমি দিশপুর নিজে দখল করি, আমাক হিমন্ত বিশ্ব শর্মার কৃপা নেলাগে। চাও মই বিজেপিলে নোযোৱা কারণটো কি, যোৱা 3টা বছৰ আৰু যোৱা 30টা বছৰে কংগ্রেস দলৰ এজন কর্মকর্তা হিসাবে, দলৰ সভাপতি হিসাবে মই অসমীয়া ৰাইজৰ কণ্ঠ হবলৈ চেষ্টা কৰিছো। চৰকাৰখনৰ যিবিলাক অপকর্ম, তেওঁলোকে ভিজন ডকুমেন্টখন কার্যকরী করার যেবিলাক ব্যর্থতা, সেই কথাবিলাকেরে মই চৰকাৰখনক ৰাইজৰ হৈ পেলাই প্ৰশ্ন কৰি আহিছো। এতিয়া মই যদি হাপৰ নিচিনাকৈ মুঠ সলাই দিওঁ, অসমৰ মানুহে ৰাজনীতিবিদক বিশ্বাস নকৰা হ'ব, অসমৰ ভাল মানুহে ভৱিষ্যতে ৰাজনীতি কৰিবলৈ নহা হ'ব, ছাত্ৰ ছাত্ৰীসকল যুৱ প্ৰজন্মই ৰাজনীতিক ঘৃণ কৰা আৰম্ভ কৰিব, যে আদৰ্শ মূল্যবোধ আৰু নীতি ৰাজনীতি আৰু ক্ষমতা সাব্যস্ত ধন সাব্যস্ত ৰাজনীতিৰ মাজত যিটো পাৰ্থক্য, সেইটো যদি মই শেষ কৰা নেতৃত্ব লওঁ আপোনালোকে জানো ভাল পাব। মুখ্যমন্ত্ৰীগৰাকীয়ে এই কথাটো কেলৈ কৈ আছে, তেখেতে এইকাৰণেই কৈ আছে যে তেখেতে ছয় জনগোষ্ঠী জনজাতিকৰণৰ বিষয়টো আলোচনা হোৱাটো নিবিচাৰে, চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধিৰ বিষয়টো আলোচনা হোৱাটো নিবিচাৰে, অসম চুক্তি ৰূপায়ণৰ কথাটো আলোচনা হোৱাটো নিবিচাৰে, দৰৱৰ দাম যে বঢ়াই দিছে, ইলেক্ট্ৰিচিটি বিল যে বঢ়াই দিছে, এই কথাটো আলোচনা হোৱাটো নিবিচাৰে, চিণ্ডিকেটৰ নামত যে লুটপাট চলি আছে, অংগনাবাদী কৰ্মীৰ আন্দোলন, আশা কৰ্মীৰ আন্দোলন, গাঁওবুঢ়াৰ আন্দোলন, ৰান্ধনীসকলৰ আন্দোলন, টেটৰ টিচাৰ, ভেঞ্চাৰ স্কুলৰ টিচাৰ, কৰ্মচাৰীৰ অল্ড পেঞ্চন স্কিম, এই কথাবিলাক যেতিয়া তল পৰি থাকে, কাৰণ এই কথাবিলাক ভূপেন বৰাই কৈ থাকে, গতিকে যেতিয়া ভূপেন বৰাৰ কথা ক'ব যে ভূপেন বৰা বিজেপিলৈ আহিব, ভূপেন বৰা কালিলৈ আহিব, এই হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হ'বৰ কাৰণে তৰুণ গগৈ ডাঙৰীয়াক পিছফালৰ পৰা মামৰে ধৰা ডেগাৰ দি মৰা নাছিলে জানো, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক লেং মাৰি দি সাগৰৰ পাত পেলাই দিয়া নাই জানো, তেওঁ চকী এৰি দিব, তেওঁৰ চকীৰপৰা অসমৰ মানুহক লগত লৈ আমি উঠাম। 26ত আমি দিশপুৰ নিজে দখল কৰিম, আমাক হিমন্ত বিশ্ব শৰ্মাৰ কৃপা নেলাগে। আৰু ইতিমধ্যে আপুনি দেখিছে কালি মুখ্যমন্ত্ৰীয়ে কি কৈছিলে যে গহপুৰত কংগ্ৰেছ শূন্য, অকল মিয়াহে কংগ্ৰেছৰ লগত থাকিব, আজি গহপুৰত যি হাজাৰ হাজাৰ মানুহ ওলাই আহিছে, আমিতো অৰুণোদয় দিম বুলি অনা নাই, আমিতো স্কিম কাটিম বুলি ভয় খুওৱা নাই, আমি গাড়ী মটৰৰ ভাড়া দিব পৰা নাই, মিটিঙলৈ অহা মানুহক হাজিৰা দিব পৰা নাই, গহপুৰৰ মানুহ ওলাইছে মানে কি কি বুজায়, গহপুৰত কনকলতা ওলাইছিলে, গহপুৰত মুকুন্দ কাকতি ওলাইছিলে, এতিয়া আকৌ কংগ্ৰেছৰ মিটিঙলৈ কনকলতা মুকুন্দ কাকতি আহিছে। ৰাহুল গান্ধী কালি কৈছিল যে ৰাহুল গান্ধী আহিলে ভাল হ'ব বুলি কৈছিলে বিজেপি, ৰাহুল গান্ধী যদি আহে বিজেপি বাঢ়িব, 20-30 হাজাৰ বাঢ়িব। চাওক মই আপোনালোক মোৰ ককাই ভাই, মোৰতো চেনেল নাই, মুখ্যমন্ত্ৰীয়ে বেবেৰী বাং কথাৰে ইলেকশ্যনটো আচল ইস্যুবিলাক তল পেলাব বিচাৰিছে। হিমন্ত বিশ্ব কৈছে যে 14খন আসনৰ 13খনেই পাব, ইলেকশ্যন নপতা হ'লে ভাল আছিলে নেকি বাৰু, 13খন যদি পায়ে এই ছোট মহিয়া গৰমত, এই ছোট মহিয়া গৰমত ইমান এনেকে টাকুৰি ঘূৰা দি ঘূৰি আছে কিয়, হিমন্ত বিশ্ব সপোনত দেখে তেওঁ পাব এতিয়াও ক'ব পৰা নাই তেওঁ। যাক পুলিচে ধৰিছে পইচা খতি তেওঁ উত্তৰ দিব, এইটো মই কেলে উত্তৰ দিব লাগে, মোৰ পি এছ অ নহয়, আমাৰ দলৰ কৰ্মী গোট কি টকা থাকিব নালাগে নেকি, টকা আছে, মই কেইটামান পইচা থাকিব নোৱাৰে নেকি, আপোনাৰ কেইটামান পইচা ভুল গৈছে, ইলেকশ্যনৰ সময়ত 50,000তকৈ বেছি পকেটত ৰাখিব নোৱাৰে, কোনোবাই ৰাখিলে ধৰিব আৰু তাৰ যদি হিচাপ দিব পাৰে টকা ঘূৰাই পাব, নেপালে টকা বাজেয়াপ্ত হ'ব। আমি সেইকাৰণে কৈছোঁ যে অসমীয়া মানুহে 1200 টকা দি ঘৰ চলাব নোৱাৰে, 1200 টকা অৰুণোদয়, 1200 টকা চিলিণ্ডাৰ গুচি যায়। আমি সেইকাৰণে কৈছোঁ কংগ্ৰেছ চৰকাৰ আহিব প্ৰত্যেক মাহৰ 9 তাৰিখে 9 লক্ষ্মী নামেৰে 2500 টকাকে পাব। এতিয়া অসমীয়া ৰাইজে সিদ্ধান্ত ল'ব যে 1200 টকা ল'ব নে 2500 টকা ল'ব। মুখ্যমন্ত্ৰীয়ে যদি সাহস আছে চিঠি ইলেকশ্যনৰ পিছত কিয় লিখিম বুলি কৈছে, চিঠি এতিয়া লিখক নে এতিয়া লিখক,
আজি লিখক আমি উত্তর দি আছো।